হনুমান চালিসা বা পাঁচালী। বন্দনা। বন্দো প্রভু গণেশ পার্বতী নন্দন, পরম ভক্তিরে বন্দো শ্রী গুরু চরণ। ভূমিতো লেতিয়াই বন্দো পিতা ও মাতার, যাৰ কৃপাত দেখা পালো এই ভৱ সংসাৰ। বন্দিল পদ্মজনী ব্ৰহ্মাৰ চৰণ, বন্দিল বৈকুণ্ঠৰ দেৱ নাৰায়ণ। কৈলাস শিখৰত বন্দো দেৱ পঞ্চাননক, তেওঁ সংগে বন্দো আই দেৱী পাৰ্বতীক। অষ্টবসু নৱগ্ৰহ দশ দিশ পাল, বন্দিল জগন্নাথ প্ৰভু পৰম দয়াল। কালীঘাটত বন্দিল কৰাল বদনী, বৃন্দাবনত শ্ৰীৰাধাক আই ৰাখেশ্বৰী। তেওঁৰ হতে বন্দো যত গোপৰ কুমাৰী, ৰঘুমুনি ৰামৰ বন্দো দুখনি চৰণী। আৰু বন্দো জানকীৰ যুগল চৰণ, শ্ৰীৰাম অনুজগণ ভুৱত বিখ্যাত। বন্দো লক্ষ্মণ আৰু শত্ৰুঘ্ন ভৰত, লক্ষ্মী আৰু সৰস্বতীক কৰিল বন্দনা। কৃপা কৰি এই দাসৰ পূৰাও কামনা, ভক্তিভাৱে বন্দিল গৌৰাংগ চৰণ। লগে ভাগে বন্দো যত পৰিষদগণ, ব্ৰাহ্মণ বৈষ্ণৱ ভৱক কৰিল প্ৰণতি। ত্ৰাসাবৰ চৰণত যেন থাকো সদামতি, বন্দিল বীৰ হনুমান পৱন কুমাৰ। অঞ্জনাৰ প্ৰিয় পুত্ৰ সৰ্বগুণধাৰ, শ্ৰেষ্ঠ ভক্ত ৰূপে তেওঁ সৰ্বগুণাকৰ। ৰাম নাম লৈ তেওঁ লংকা হ'ল পাৰ, সেই বীৰ হনুমানক কৰিল বন্দনা। কৃপা কৰি এই দাসৰ পূৰাও কামনা। জয় জয় হনুমান সৰ্বগুণধাৰ, তজু গুণ গান কৰা কি সাধ্য আমাৰ। নিজদ গুণ গান কৰা তুমি নিজেই কীৰ্তন, পৱনৰ পুত্ৰ তুমি অঞ্জনা নন্দন। মাতৃৰ কলাৰ পৰা ভূমি যেতিয়া দেখিলা, উদয়াৰ্থে সূৰ্যদেৱে ভুমুকি মাৰিলা। তাহাক ধৰিবাৰ ইচ্ছা মনত জাগিলা, লাফ মাৰি তুমি প্ৰভু আকাশ ধিয়ালা। উচাত মাৰি সূৰ্যদেৱে ভয়ত কম্পমান, ইন্দ্ৰৰ ওচৰলৈ গৈ বিচাৰে পৰিত্ৰাণ। ইন্দ্ৰদেৱে জানে বজ্ৰ হনুৰ ওপৰত, অচেতন হৈ পৰে হনু মাতৃৰ কোলাত। বিপদৰ গম পাই অতি শীঘ্ৰে আহি, সকলোকে ৰক্ষা কৰিলে পদ্মজনী। দেৱ কাৰ্য সিদ্ধিৰ বাবে জন্ম হৈছে যাৰ, জাপ মাৰি যিজনে হ'ব সাগৰৰ পাৰ। হল মন্ত্ৰী তেওঁ শ্ৰীৰামৰ দাস, প্ৰবল বিক্ৰমশালী কিষ্কিন্ধাত বাস। সাগৰ লংঘি সীতাৰ তেওঁ অন্বেষণ কৰে, লংকা দগ্ধ কৰি সীতাৰ সমাচাৰ আনে। মহাবীৰ সুপণ্ডিত তেওঁ বজৰংগী, কুমতিৰ ধ্বংসকাৰী সুমতিৰ সংগী। সোণৰ বৰণ দেহৰ ৰক্তাক্ত বসন, সুবৰ্ণ কুণ্ডল যাৰ কৰ্ণ আভৰণ। ৰাম জয়ধ্বজা হবে বজ্ৰসম হাতে, দুষ্টৰ শাস্তিৰ বাবে গদা হবে কান্ধে। ভক্তিৰে বান্ধিলে তেওঁ ৰঘুনাথ ৰামক, ভগৱান যি ভক্তাধীন দেখুৱালে জগতক। ভক্তশ্ৰেষ্ঠ বীৰশ্ৰেষ্ঠ হল সীতাৰ বৰত, চাৰি যুগে অমৰ হল এই জগতত। ৰাৱণ তনয় আছিল মহা মায়াধাৰী বৰ, হৰণ কৰিলে তেওঁ ৰাম লক্ষ্মণক। অহিৰে বধি যিয়ে শ্ৰীৰামক উদ্ধাৰে, তেওঁৰ বীৰন্ত কেনে বৰ্ণাবক পাৰে। সীমাহীন কীৰ্তি গুণে বৰ্ণাব তেওঁৰ, নাৰদতী মুনি নেপাই যাৰ পাৰ। তেওঁৰ ভক্তিত তুষ্ট হয় দেৱ পঞ্চানন, সৰ্বদা তেওঁৰ চৰণত বন্দে ভক্তগণ। অতুলিত বলৱান হৈ ত্ৰিজগতত, সদানন্দত মত্ত থাকে শ্ৰীৰাম নামত। গন্ধমদন পৰ্বত ভাঙি আনি অৱহেলে, ৰামতকৈ ৰাম নাম শ্ৰেষ্ঠ প্ৰমাণিলে। 108 নীল পদ্ম শ্ৰীৰামক দিলা আনি, ৰামচন্দ্ৰ এদ পদ্মৰে ফুচিলে ভৱানী। মই অজ্ঞ অতি মূঢ় নাই কোনো জ্ঞান, নিজ গুণে হৃদয় পদ্মত হোৱা অধিষ্ঠান। নেপালে তোমাৰ কৃপা হে কৃপাময়, ধৰ্ম অৰ্থ কাম মোক্ষ সকলো বৃথা হয়। যাৰ নামত ভূত প্ৰেত দৈত্য দানৱগণ, প্ৰাণৰ ভয়তে দূৰে কৰে পলায়ন। গ্ৰহ শ্ৰেষ্ঠ শনি ৰাজক গুণে বশ যাৰ, গ্ৰহ দোষে নাথাকে নাম ললে তেওঁৰ। ৰোগ শোক পাপ তাপ যাৰ নামে হৰে, সেই ভক্তৰ ভক্তিৰস বক হৃদয় মাজে। দুষ্টক দমন কৰা শিষ্টক পালন, অনাথৰ গোষ্ঠীতা পৱন নন্দন।
সাধনা ও ভক্তিতত্ত্ব যাৰ সৰ্বজ্ঞাত, সেই হনুপদ মনত ৰাখিব সতত। তেওঁৰ কৃপাতে অষ্টসিদ্ধি লাভ হয়, বৃদ্ধি সিদ্ধি সকলো তেওঁৰ দ্বাৰাই হয়। বাঞ্ছা কল্পতৰু ভক্তাধীন ভগৱান, ত্ৰিলোকত ইজনে ইয়াক কৰিল প্ৰমাণ। ৰাম নাম গোৱা সদা ৰাম নাম হাৰ, ৰাম নাম বিনে ভৱত সকলো অসাৰ। ৰাম কৃপাৰ লোভী যিজন হৈলেক অমৰ, সেই হনুৰ কৃপাৰ বাবে হোৱাহে তৎপৰ। শ্ৰীৰাম সীতাক বুকু ফালি দেখুৱালে যিজনে, চৰণত মতি ৰাখো সদা যেন তেওঁৰে। সেই বীৰ ভকতৰ যদি কৃপা উদয় নহয়, কলিযুগত মানুহৰ গতি নোহোৱা হয়। যিজনে লাভ কৰে তেওঁৰ কৰুণা, জগতত সকলে পায় সেই ভক্তজনা। ভক্ত ভগৱন্তৰ নাম জপে যিটোজনে, দেহাৰ অন্তত স্থান পায় বিষ্ণুৰ চৰণে। এই পবিত্ৰ নামক যেন নকৰা হেলা, অল্প আয়ু কলিযুগত ভজা এই বেলা। তাৰক ব্ৰহ্ম ৰাম নাম হয় যি ঠাইত, ছদ্মবেশে মহাবীৰ থাকে সেই ঠাইত। আশীৰ্বাদ কৰি শেষত পৱন নন্দনে, গমন কৰে নিজ স্থানে অতি মহানন্দে। মহাবীৰ ৰূপে তুমি ত্ৰিভুৱন খ্যাত, অসংখ্যাত প্ৰণাম তোমাৰ দুই চৰণত। বিশ্ব ব্ৰহ্মাণ্ডত তোমাৰো নাই যে তুলনা, কৰজোৰে কৰো প্ৰভু তোমাৰো বন্দনা। হনুমান চালিচা যিজনে পঢ়ে শুনে, ত্ৰিভুৱনক পাপে তেওঁক স্পৰ্শকে নকৰে। ভক্তিভাৱে এই চালিচা যিজনে পঢ়িব, ৰোগ শোক দুখ তেওঁৰ অৱশ্যে গুচিব। হনুমান চালিচা শেষ হৈলে পাঁচালীৰ ছন্দত, দীন শক্তি পদ লিখে মনৰ আনন্দত। হনুমানস্ত অঞ্জনা নন্দন বীৰশ্ৰেষ্ঠ হনুমান, এই বিশ্বত কৰিলা তুমি ৰাম নাম দান। ত্ৰাণকৰ্তা তুমি জানকীৰ অতীৱ শকত, বাৰে বাৰে নমো প্ৰভু তোমাৰ চৰণত। ভক্তিয়ে যে শ্ৰেষ্ঠ ধন প্ৰমাণ কৰিলা, তিনি ভুৱনত তুমি তাকেই দেখাইলা। পৰম বৈষ্ণৱ তুমি বজৰংগী গোসাঁই, অন্তিম কালতো যেন তোমাৰে কৃপা পায়। সমস্ত লোমকূপত তোমাৰ ৰাম নাম দেখো, অস্থিৰ